কাৰ মোৰ বন্ধু বান্ধৱীসকল, মই বৰ্তমান আমাৰ থমনাৰ জিমত আহিছোঁ। মাত্ৰ একমাত্ৰ আমাৰ থমনাৰ জিম এইটোৱে, আৰু মই আজি জিমত আহিছোঁ। আহক আপোনালোকক দেখাওঁ ঘূৰি ডাঙৰ কৰা ফেৰা ডাঙৰ কৰা জিমটো। আহক, এইটোৱে হ'ল জিম। এইটোৱে হ'ল আমাৰ থমনাৰ জিম, আৰু বৰ্তমান এনেকুৱা কিবা ব্যায়াম কৰি আছে চাওঁ। এইটো আৰু কিবা মেলা মেলি কৰি আছে, অলপ কিবা অলপ ডাঙৰ হয়। মইতো বিশেষকৈ নাজানো এইবিলাক, চাওঁ। এইটো চাইকেল হয়, ইয়াক পেডেল মাৰিব পাৰে। চাওক, এখেতৰ অলপ হাত চাতবিলাক ডাঙৰ হৈছে, ঢুকা বাহে নিছে, চাওক আছে। এইটো আহে নেকি দীপৰ, আৰু এইটো দিলে এইটো আহে, এইটো এইটো আহে। কৈ দিলে এইটো এইটো আহে বুলি কৈছে, চাওক। আজি বাস আপোনালোকক মই চিনাকি কৰি দিলোঁ, আৰু যদি আপোনালোকে যদি নতুনকৈ মোৰ চেনেলটো চাই আছে, ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজি জাষ্ট মই এনে জিমটো চিনাকি কৰি দিলোঁ, এদিন আহিম মই ভালকৈ কেমেৰালৈ, আৰু তেতিয়া মই আপোনালোকক ভালকৈ চিনাকি কৰি দিম। জয় হিন্দ।